পানি ঢুকালে নহলে এখানে তোমার পানি থাকে টুকুৰাৰ কথাটো আমি এই ঠিকাদাৰবিলাকৰ লগতো কথা পাতিছিলোঁ এফালৰ পৰা এজনে মানে কি হ'ল বনাই লৈ গ'ল তো সিফালৰ পৰা এজনে বনাই আহিলে তো মাজতে এৰি দিলে এতিয়া আমি এজনক ক'লে তেওঁ কয় যে সিজনৰ হয় সিজনক ক'লে কয় যে এইটো মোৰ আছিলে তেখেতৰ হয় ঠিক তেনেকুৱা ধৰণে মাজত এটুকুৰা আপোনাৰ 50-60 মিটাৰমান হ'ব তো তেনেকুৱা এটুকুৰা ৰাস্তা মানে ৰৈ গৈছে সেইটো মানে কি হ'ল আমি তেওঁলোকৰ লগত কথা পাতিলে তেনেকুৱা ধৰণৰ কথা কৈ দিয়ে চাহপাত কঢ়িয়া ইয়াত কমচে কম আপোনাৰ 61 মানে 70 হৈ যাব 70খনমান গাড়ী চলে যাত্ৰীবাহী গাড়ী আমাৰ 50খনমান চলে 108টো সুবিধা দিছে চৰকাৰে কিন্তু আমাৰ আশাকৰ্মীসকলেও মানে কি হ'ল নিৰাশাত ভুগিছে কাৰণ 108 নাহে তো ৰাস্তাত আহিব নোৱাৰে তেনেকুৱা অৱস্থা হৈ পৰিছে।